নমস্কাৰ প্ৰিয় দৰ্শক, ফেশ্বনহাটৰ আজি লাইভলৈ মই মিনাকী বৰা পুনৰবাৰ সকলোকে জনাইছোঁ স্বাগতম। যিসকল আছে চাউণ্ড পোহৰ সকলো ঠিকে আছেনে নাই জনাব, ভালকৈ মোক দেখি আছেনে আৰু মই কৈ থকা কথাবোৰ শুনি আছেনে নাই জনাব। মই লাইভ কৰি আছোঁ আমাৰ শ্ব'ৰুম হোজাই নিউ মাৰ্কেটৰ পৰা আৰু শ্ব'ৰুমটোৰ নামটো আপোনালোকে সকলোৱে জানেই, ফেশ্বন হাট অসমীয়া হাট। ঋতুমণি দাসুয়া বৰ ধুনীয়া লাগিছে দেই, ধন্যবাদ। হিমাশ্ৰী গুড ইভিনিং। আজি হৈছে শ্বেয়াৰিং কম্পিটিশ্যনৰ শেষৰটো দিন, গতিকে আজি সকলোৱে শ্বেয়াৰ কৰি স্ক্ৰীনশ্বট দিব আৰু অহা কাইলৈ পুনৰবাৰ শ্বেয়াৰিং কম্পিটিশ্যনৰ ৰিজাল্ট ঘোষণা হ'ব, আকৌ নতুন এটা শ্বেয়াৰিং কম্পিটিশ্যন আৰম্ভ হ'ব। জোনাকী শৰ্মাই লিখিছে, হেল্ল' ইউ আৰ লুকিং চ' বিউটিফুল, কি হৈছে? পিংকী শইকীয়া হাই বা বুলি কৈছে, হাই। ৰূপালী গগৈ বহুত বেছি মৰম পঠাইছে, আপোনালোক বহুত বেছি মৰম। ৰীতা কাশ্যপে লিখিছে, হাই বা হাই। হিমাশ্ৰী ৰাজবংশী, সকলো ঠিকে আছে, বহুত বহুত ধন্যবাদ সকলোকে। পূজাৰ বাবে ধুনীয়া ধুনীয়া কালেকশ্যন সকলোৱে ল'ব পৰা দামত আনিছোঁ। আশা কৰিছোঁ আপোনালোকে আগৰ কেইটা লাইভত যেনেকৈ সকলো কাপোৰ আদৰি লৈছিলে আজিও তেনেকৈ আদৰি ল'ব। আৰু কি কি চাব বিচাৰিছে কমেণ্টত জনাব। তাৰপিছতে প্ৰথমতে মই টচৰ যোৰাৰে আৰম্ভ কৰিছোঁ, মিক্স পাট দেখুৱাম, নতুন নতুন ধুনীয়া ধুনীয়া মিক্স পাট আছে, মই যেনেকুৱা পিন্ধিছোঁ তেনেকুৱা মিক্স পাট পাব আপোনালোকে, ইমান ধুনীয়া লাগিছে বুলি কৈছে, ধন্যবাদ। চাওক পিয়'ৰ টচৰ যোৰা চিল্ক মাৰ্ক থাকিব হাতত, এনেকৈ চাওক হোৱাইট কালাৰ, যিটো টচৰ অৰিজিনেল কালাৰ হয় সেই কালাৰটোত পাব আপোনালোকে এইটো যোৰা। পচন্দ হ'লে স্ক্ৰীনশ্বটটো লৈ ৰাখক। চাওক এনেকৈ ব্লেক চিলভাৰ গ'ল্ডেন ব্লেক এনেকৈ মিক্স কৰি বুটাবোৰ থাকিব, এইটো হৈছে হাতৰ ডিজাইনটো, হাতত আহিব এইটো ডিজাইন। তাৰপিছতে আপোনালোকে পাব এইটো হৈছে আঁচলটো, চাওক আঁচলটো থাকিব এনেকৈ। শ্বেয়াৰ কৰিব সকলোৱে, কাৰণ আপোনালোকে শ্বেয়াৰ কৰিলেহে আপোনালোকৰ দৰে আৰু বহুতে পাব। এখন হৈছে চাদৰখন, চাওক যিসকলে এনেকুৱা যোৰা এটা বিচাৰি আছিলে তেওঁলোকে এইটো যোৰা যদি পচন্দৰ ভিতৰত পৰিছে চিল্ক মাৰ্ক থকা পিয়'ৰ টচত এই যোৰাটো স্ক্ৰীনশ্বট লৈ পেলাই অৰ্ডাৰ কৰিব। 6500 বিজুমণি মহন্ত, মিচিং যোৰা এটা পিন্ধাওকচোন পূজা বুলি, বিজুমণি মহন্ত আপুনি অকণমান তেৰাবেকাকৈ কমেণ্টটো কৰিছে, কাৰণ এই লাইভটো যে কৰোঁ অকণমান কষ্ট কৰি কৰোঁ বাইদেউ, অকণমান কষ্ট কৰি কৰোঁ, গতিকে কিবা এটা কওঁতে অকণমান ভাবি চিন্তি ক'ব যাতে লাইভটোৰ আৰম্ভণিতে মনটো বেয়া হৈ নাযায়, কাৰণ আপুনিও মাইকী মানুহেই। ৰীতা কাশ্যপে লিখিছে, বা গাড়ী দিয়া দেখুৱাবচোন, নিশ্চয়কৈ দেখুৱাম। পৰিস্মিতা বৰুৱা, নুনি কটন মিক্স পাট হেভি দেখুৱাম। কৰবী মাইনা, হাই বা গুড ইভিনিং, গুড ইভিনিং, সকলোকে ধন্যবাদ জনাইছোঁ, বহুত মৰম লাগিছে, ধন্যবাদ। বিভাৰাণী, অৰেঞ্জ কালাৰ মিক্স পাট দেখুৱাম। কৰবী মাইনা, শ্বেয়াৰ কৰি দিলোঁ, ধন্যবাদ। সকলোকে ধন্যবাদ জনাইছোঁ, যদি পচন্দৰ যোৰাৰ ভিতৰত পৰিছে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। প্ৰণামী, টচ হৈছে টচাৰ চিল্ক যোনটো, সেইটোক টচ বুলি কওঁ আমি, গতিকে সেইটোৱে। আপুনি যদি অসমীয়া হয় তেতিয়া জানিব আৰু যদি অসমীয়া নহয় তেতিয়া আপোনাক বুজাই দিব লাগিব, আপুনি হোৱাটছআপ কৰিব নাইবা কল কৰিব, অকণমান দীঘলীয়া হ'ব বুজাই দিওঁতে। চাওক জ্যোৎস্না কি কওঁ, টচৰ হয় এইটো, টচৰ যোৰা হয়, টচৰ যিটো অৰিজিনেল কালাৰ হোৱাইট কালাৰ, আৰু এইটো যোৰা পচন্দ হ'লে স্ক্ৰীনশ্বটটো ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। চাওক এখন হৈছে মেখেলাখন, তাৰপিছতে এই জোতা আছে চাইড পাৰি, বা ময়ো লাইভ চাবলৈ আহিলোঁ, ধন্যবাদ। ষ্টেপল কটন গেৰু ডিজাইন দেখুৱাবচোন, ষ্টেপল কটনত গেৰু ডিজাইন এটা দুটা আছে, মই দেখুৱাই দিম। ৰিম্পী ৰাজখোৱা হাজৰিকা, গুড ইভিনিং, বহুত দিনৰ পিছত দেখিছে ছোৱালীজনী। চিম্পী কলিতা, বৰ ধুনীয়া লাগিছে, ধন্যবাদ। কৰবী মাইনা, বা আজি কম্পিটিশ্যন আছে শ্বেয়াৰ কৰিব, আজি শেষৰটো দিন, শ্বেয়াৰ কৰি স্ক্ৰীনশ্বট দিব, এইটো ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। 6500 5500 দায়িত্ব নাই আজি, ক্ষমা কৰিব, পিছত মই কেতিয়াবালৈ আকৌ দেখুৱাবলৈ চেষ্টা কৰিম। চাওক এইটো স্ক্ৰীনশ্বটটো লওক, লৈ পেলাই হোৱাটছআপ কৰক যদি পচন্দৰ ভিতৰত পৰে। 6500 চিল্ক মাৰ্ক থকা এইটো এটা আছে কালাৰ, চাওক ব্ৰঞ্জ কালাৰ, এইটো হৈছে ব্ৰঞ্জ কালাৰ, বহুত বেছি ধুনীয়া। আচলত এনেকৈ ডিজাইনটো আছে, চাওক আচলৰ ডিজাইনটো এনেকৈ থাকিব, এইটো মিচিং ডিজাইন, তাৰপিছতে এনেকৈ থাকিব ডিজাইনটো বাইদেউ,
লেভেণ্ডাৰ কাপোৰযো পালো বহুত ধুনিয়া কাপোৰ সকলোৱে ভাল পাইছে আৰু এজো লম বেলেগতকৈ দাম কম কাপোৰবোৰ ধন্যবাদ 6500 পছন্দ হলে স্ক্রিনশট লব লৈ পেলাই হোৱাটছআপ কৰিব 6500 পিয়ৰ টছৰ জোৰা কালাৰটো হৈছে ব্ৰঞ্জ কালাৰ ব্ৰঞ্জ কালাৰ একদম নতুন হয় পূজাৰ বাবে মাত্র বুৱাই পেলাই আনিছো স্ক্রিনশট লৈ পেলাই হোৱাটছআপ কৰিব যাৰ পছন্দৰ ভিতৰত পৰে সিল্ক মার্ক থকা ধুনীয়াকে স্ক্রিনশট লব লৈ পেলাই হোৱাটছআপ কৰিব এখন হৈছে চাদৰখন তাৰপিছতে আছে এখন মেখেলাখন তাৰপিছতে এটো ছটা সাইড পাৰি পছন্দ হলে স্ক্রিনশট লগ লৈ পেলাই হোৱাটছআপ কৰক আৰু চাই থকাৰ লগে লগে ভিডিঅ'টো শ্বেয়াৰ কৰি যাব কাৰণ আপোনালোকে শ্বেয়াৰ কৰিলেহে আপোনালোকৰ দৰে আৰু বহুতে পাব শ্বেয়াৰিং কম্পিটিশ্যনখনো আছে যিহেতু শ্বেয়াৰ কৰিব চাওক স্ক্রিনশট লগ লৈ পেলাই হোৱাটছআপ কৰক ধুনীয়াকে ঠিক আছে এইটো যোৰা দাম আহিছে মাত্ৰ 6500 এতিয়া মই দেখুৱাইছোঁ মই যেনেকুৱা মিক্স পাটৰ যোৰা পিন্ধি আছোঁ তেনেকুৱা আচল কণ্ট্ৰাষ্টত বহুত ধুনীয়া ধুনীয়া মিক্স পাটৰ যোৰা চাওক স্কাই ব্লু গাটো আছে স্কাই ব্লু কালাৰ আচলটো আছে অকণমান ডিপ কালাৰ তাৰপিছতে ছটা আছে চাইড পাৰি পচন্দ হ'লে স্ক্ৰীনশ্বট ল'ব আৰু পটাপটকৈ বুকিং কৰিব যিহেতু এইবোৰৰ ষ্টক একেবাৰে সীমিত হেণ্ডমেড মিক্স পাট আছে কিন্তু মই উলিয়াই অনা নাই কাৰণ হেণ্ডমেড মিক্স পাটবোৰ আজিকালি বহুত কম পচন্দ কৰে মানুহে সেইকাৰণে মই পূজাৰ বাবে এইবাৰ ষ্টক কৰিছোঁ মাত্ৰ পাৱাৰ লুমৰ মিক্স পাটক এইটো স্ক্রিনশ্বট লব লৈ পেলাই হোৱাটছআপ কৰিব যদি পচন্দৰ ভিতৰত পৰে আৰু এই যোৰাটো আপোনালোকে মাত্ৰ 1800 ল'ব পাৰিব জোনালী হয় হোলচেল আপুনি পাব পাঁচযোৰতকৈ বেছিকৈ ল'লে আপুনি হোলচেল পাই যাব মই গোলাঘাটৰ পৰা চাই আছোঁ কাপোৰকেইযোৰ বৰ ধুনীয়া লাগিছে দেই ধন্যবাদ পচন্দ হ'লে এইটো যোৰা স্ক্রিনশ্বট লব লৈ পেলাই হোৱাটছআপ কৰিব 1800 মাত্ৰ 1800 মাত্ৰ এখন হৈছে চাদৰখন তাৰপিছতে ইয়াৰে এখন হৈছে মেখেলাখন চাওক মাত্ৰ 1800 চাই থকাৰ লগে লগে ভিডিঅ'টো শ্বেয়াৰ কৰি যাব আপোনালোকে শ্বেয়াৰ কৰিলেহে আপোনালোকৰ দৰে আৰু বহুতে পাব গতিকে শ্বেয়াৰ কৰাত আপোনালোকে অকণমানো অৱহেলা নকৰিব চিলভাৰ গুণাৰ মাজত আছে এইটো ব্লেক নেভি ব্লু মিনা ব্লেক নহয় নেভি ব্লু মিনা এইটো নেভি ব্লু কালাৰ হয় বহুত বেছি ধুনীয়া 1800 ল'ব পাৰিব কালাৰ কম্বিনেশ্যন জাষ্ট ৱাও বহুত বেছি ধুনীয়া এইটো হৈছে ব্লাউজৰ পিচটো ব্লাউজৰ হাতত এই ডিজাইনটো আহিব চাওক শ্বেয়াৰ কৰিলোঁ বুলি কৈছে পূৰ্বী ধন্যবাদ বহুত বহুত ধন্যবাদ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব মই যিটো পিন্ধি আছোঁ যোৰা এনেকুৱাই হয় কাপোৰৰ ডিজাইনটো মাত্ৰ অকণমান ইফাল ইফাল হয় কিন্তু চেম টু চেম কোৱালিটি পাব আপোনালোকে ৰাখি দিছোঁ এইটো বহুত বেছি ধুনীয়া হয় চাওক স্ক্ৰীনশ্বটটো লৈ ৰাখক তাৰপিছতে এটা দেখুৱাইছোঁ কালাৰিং গুণা যেনেকুৱা কাপোৰযোৰ আছে চেম গুণাত আপোনালোকে পাব এইটো যোৰা চাওক স্কাই ব্লু কালাৰৰ ওপৰত স্কাই ব্লু গুণাৰে এনেকৈ আছে তাৰ মাজত চিলভাৰ গুণাৰে মিনা কৰা বহুত বেছি ধুনীয়া এই যোৰাটো পচন্দ হ'লে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব অৰ্পিতা ৰাজখোৱাই লিখিছে কি খবৰ তোমাৰ মই ভালেই আছোঁ তোমাৰ কি খবৰ প্ৰীতমে লিখিছে কি বা শ্বেয়াৰ কৰিলোঁ দেই ধন্যবাদ ছটা আছে চাইড পাৰি স্ক্ৰীনশ্বটটো লৈ পেলাই হোৱাটছআপ কৰিব যদি আপোনাৰ ভাল লগা বা পচন্দৰ ভিতৰত পৰে এখন হৈছে চাদৰখন চাওক এখন হৈছে চাদৰখন খুব বেছি মৰম লগা আঁতৰৰ পৰা হয়তো ডিজাইনটো ইমানকৈ ধৰিব নোৱাৰিব কিন্তু ওচৰৰ পৰা চাওক বহুত বেছি মৰম লগা মাত্ৰ 2000 টকাত ল'ব পাৰিব পচন্দ হ'লে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব আৰু কাপোৰবোৰ আপোনালোকৰ ওচৰত পাওঁতে টাইম লাগিব 7 দিনৰ ভিতৰত নাপালে আমাৰ লগত যোগাযোগ কৰিব কিন্তু 7 দিনৰ আগতে কেতিয়া পাম কি কথা বাৰে বাৰে কথা পাতি থাকিবলৈ অকণমান অসুবিধা হৈ যায় যিহেতু আমি বহুত বেছি ব্যস্ত থাকোঁ বিশেষকৈ এই পূজা বিহু এনেকুৱা দিনবোৰত চাওক আৰু যাৰ ঘৰত এটা খটাখুৰ পোৱালি থাকে তেওঁলোকেতো গম পায়েই সেইটো জ্বালা কেনেকুৱা হয় গতিকে 7 দিনৰ ভিতৰত নাপালে আমাক যোগাযোগ কৰিব মেছেজ কৰিব মেছেজত নাপালে ডিৰেক্ট কল কৰিব কাৰণ মই কেতিয়াও কলটো পালে এটেণ্ড নকৰাকৈ নাথাকোঁ চাওক এইটো স্ক্ৰীনশ্বট লওক লৈ পেলাই হোৱাটছআপ কৰক ঠিক আছে 2000 টকা মাত্ৰ এটা যোৰাই আছে দেই এটা যোৰাই আছে যিগৰাকীয়ে ল'ব সোনকালে হোৱাটছআপ কৰি দিব এতিয়া মই দেখুৱাইছোঁ লেভেণ্ডাৰ কালাৰত এটা ধুনীয়া যোৰা চাওক লেভেণ্ডাৰ কালাৰত এটা ধুনীয়া যোৰা আচলৰ ডিজাইনটো ৱাও বহুত বেছি ইউনিক হয় ডিজাইনটো উল্টাকৈ মই দেখুৱাই আছোঁ আপোনালোকে কেনেকৈ গম পাব ইউনিকে নেকিয়ে চাওক বহুত বেছি ধুনীয়া এনেকৈ পাত পাতকৈ ডিজাইন আছে আচলৰ ডিজাইনটো বহুত বেছি ধুনীয়া
পছন্দ হলে স্ক্রিনশ্বটটো লব লৈ পেলাই হোয়াটসঅ্যাপ করব ছটা কাপড়জোড়ৰ সাইড পাই থাকিলে গোটে গাত ডিজাইনটো এনেকে থাকিব আর যদি পছন্দৰ ভিতৰত পৰে এইটো জোৰ আপোনালোকে 1570 টকাত লব পাৰিব পটাপট পটাপট কে স্ক্রিনশ্বট লব লৈ পেলাই হোয়াটসঅ্যাপ করব কোয়ালিটি যেতিয়া আপোনাৰ হাত পৰিব তেতিয়া আপোনালোকে গম পাব আর যিসকলে লৈছে তেওঁলোকে কেনেকুৱা পাইছে এবার জনাব মিক্স পাট কেনেকুৱা পাইছে কোয়ালিটি সব এখন হচ্ছে মেখেলাখন একদম আহল বহল দীঘল ককটাকত মহিলাই ধুনিয়াকে পিন্ধিব পাৰিব সিঙ্গল রিহা মিক্স পাট হবনে সিঙ্গল রিহা মিক্স পাট আছে কিন্তু মইটো উলিয়াই নানিলো আজি এটো হৈছে ব্লাউজৰ পিছটো এনেকে থাকিব হাতৰ ডিজাইনটো মাত্ৰ 1570 টকা দাম মেটেৰিয়াল মনত ৰাখি ল'ব যিহেতু অফাৰ প্ৰাইজত আছে যিটো ইয়াত লিখিত দাম আছে সেইটো দামত নাই তাতকৈ কমত আছে গতিকে মই আকৌ ভিডিঅ'টো চাবলগীয়া হৈ যায় গতিকে 1570 টকা আপোনালোকে মনত রাখি লব দামটো আর সিওডি লগে হলে 150 রুপিস এক্সট্রা শিপিং চার্জ আগতে দিব লাগিব কিবা কারণে কাপড়জোর নাপালে সেটা কিন্তু রিফান্ড করা নহয় স্ক্রিনশট লোক লো প্লে হোয়াটসঅ্যাপ ঠিক আছে রাখি দিছো কাইলৈ মিনাক্ষী বৰুৱা কাইলৈ আজি দুদিন কাইলৈ তিনিদিনৰ দিনা সরি আজি তিনিদিন কাইলৈ রিজাল্ট দিম তিনিদিন যেহেতু শেয়ার করব লাগিব তারপর রিজাল্ট দিম ওয়া এতিয়া যোনটো জোড়া আনিছো এটো কিন্তু বহুত বেছি ধুনিয়া কি লিখিছে মামু মই তোমাক কৈছিলোঁ বগা নুনি কটন বেঙুনীয়া ফুলৰ কাপোৰ এযোৰ লাগে লাবণ্য ৰাজকুৱা বৰমা মই বহুত বেছি এইকেইদিন ব্যস্ত হৈ আছিলোঁ সেইকাৰণে হয়তো দেখুৱাব পৰা নাই মই দেখুৱাই দিম বৰমা আৰু মই মামু নহয় মই মুনু সেইটো আপোনাৰ সদায় ভুল হয় মই মামু নহয় মই মুনু এইটো হৈছে আচলৰ ডিজাইনটো এনেকৈ তাৰপিছতে গোটেই গাত চাওকচোন গোটেই গাত থাকিব এনেকৈ রেড কালারত বুটা বহুত বেছি ধুনিয়া হয় এজোড়াটো যদি পছন্দৰ ভিতৰত পৰে এইটোযোৰ আপুনি স্ক্রিনশট লওক আৰু পটাপট পটাপট বুকিং কৰক এতিয়াই কাৰণ এইটোযোৰ হাতৰ পৰা এৰুৱা মানে বহুত এৰুৱা বহুত বেছি ধুনিয়া হৈছে বহুত বেছি ধুনিয়া দাম আহিব 1670 ৰুপিজ 1670 টকা মাত্ৰ কোৱালিটি বহুত বেছি ধুনিয়া হয় 1670 টকা ডিজাইন কালার বহুত বেছি ধুনিয়া ইয়াৰে ব্লাউজটো আছে রেড কালার চাম রেড কালার ভালকৈ ধরব পাৰিছে নে নাই কাপড়বোৰ জনাব কারণ এইবোৰ ফটো তোলা হোৱা নাই আর যেতিয়া ফটো বিচাৰি দিব নোৱাৰিলে বহুত বেয়া লাগে আমাৰ সেইকাৰণে ধরব পাৰিছে নাই জনাব ধরব পৰাকৈ দেখুৱাবলৈ চেষ্টা কৰিছোঁ ছটা সাইড পাৰি এক্সট্ৰা হৈ আছে রেড কালার যেতিয়া কাপড়জোৰত পাৰিকেইটা লগাব বহুত বেছি ধুনিয়া লাগিব ঠিক আছে এইটো জোৰা মই ৰাখি দিলো এতিয়া ইয়াৰ পিছৰ জোৰাটো ওচৰলৈকে গৈছোঁ 1670 টকা 1670 টকা মেখেলা চাদর ব্লাউজ পিস সাইড পাই সকলো পাই যাব ঠিক আছে এটো এটা দেখাইছো 1800 টকা 1800 টকা এই কাপড়জোড়ৰ কালার কিন্তু বহুত কেটা সরি কোয়ালিটি কিন্তু বহুত কেটা আছে এটো একেবারে ভালর ভাল কোয়ালিটিটো আপোনালোকক দেখাইছো পছন্দ হলে লব 1800 টকা মাত্র শেয়ার করব যিগৰাকী সর্বোচ্চ শেয়ার করে তেওঁ উইনার ঘোষণা করা হব তিনিদিনের ভিতর যিগৰাকী আটাইতকৈ বেছি শেয়ার করেছে গতিকে অহা কাইলৈ উইনার ঘোষণা করি আর শেয়ারর গিফট কোনে পাইছে কোনে কোনে পালে কার কার হাত পড়লে এবার জনাব এগারকে মোলে পঠালে মই মানে হেৰিটো পাইছো কিন্তু বাকি আর কোনো পঠোৱা নাই আহি গলো বুলি কৈছে ধন্যবাদ শেয়ার কৰিছে ধন্যবাদ সকলোকে ধন্যবাদ জনাইছো সব এটা ধুনিয়াকে স্ক্রিনশট লব 1800 টকা কালারটো বহুত বেছি মৰম লগা হয় এটো বহুত পূজাত আপোনালোকে পিন্ধি ভাল পাব আর কোয়ালিটি ফুল থকাখিনি আপোনালোকে গম নাপাব উপরখিনিত হয়তো কোয়ালিটিটো অকমান হলেও বুঝিব পাৰিছে বহুত বেছি ধুনিয়া হয়েছে বহুত বেছি ধুনিয়া ধুনিয়াকে স্ক্রিনশটটো লব লৈ পেলাই হোয়াটসঅ্যাপ করব যদি ভাল লগা বা পছন্দ ভিতর পড়ে ঠিক আছে এটো জোড়া মই রাখি দিলো এতিয়া মই দেখুৱাইছো এখন শাড়ি এখন শাড়ি সুপার কটনের এখন শাড়ি দেখুৱাইছো এখন কোন ফালৰ পৰা টানিম আগা মাথা একো নাই লেখা চাওক এখন হৈছে সুপার কটনের শাড়ি কালারটো আছে লেভেন্ডার কালার কালারটো লেভেন্ডার কালার আসলৰ ডিজাইনটো থাকিব এনেকৈ চাওক আসলৰ ডিজাইনটো থাকিব এনেকৈ তাৰপিছতে গোটেই গাত থাকিব এনেকে বুটা একদম সফট কোয়ালিটির এখন ধুনিয়া শাড়ি পছন্দ হলে আপনাদের লৈ থৈ দিয়ক মাত্র 1500 মাত্র 1500 টাকা শেয়ার করেছো বুলি কৈছে বাট আজিলৈকে উইনার হোৱা নাই হয় কেনেকে উইনার হব যদি যিগৰাকীয়ে সর্বোচ্চ শেয়ার করে তেওঁক আমি উইনার ঘোষণা করা করো আর পটককে মাজৰ পৰা এগৰাকীকটো উইনার ঘোষণা করব নোৱাৰো
ইমানখিনি নাই ইনচাফি কৰিব নোৱাৰোঁ। গতিকে যিগৰাকীয়ে আটাইতকৈ বেছি শ্বেয়াৰ কৰে তেওঁক আমি উইনাৰ ঘোষণা কৰোঁ। ঠিক আছে, চাওক এইটো ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এইটো হৈছে ব্লাউজৰ পিচটো, ব্লাউজৰ পিচটো এইটো দহটা থাকিব চাৰি পাৰি। পচন্দ হ'লে এইখন শাড়ী আপোনালোকে ল'ব পাৰিব, পিন্ধিবলৈ আৰাম পাব, কটনত একদম ছফ্ট মেটেৰিয়েল হয়। ঠিক আছে, এখন মই ৰাখি দিলোঁ। এতিয়া ইয়াৰ পিছত দেখুৱাইছে এটা বেবি পিংক কালাৰ। আমাৰ দোকানখন আছে হোজাই নিউ মাৰ্কেট, হোজাই নিউ মাৰ্কেটত আছে আমাৰ দোকানখন। চাওক যিসকলে আমাৰ শ্ব'ৰুমলৈ আহিব বিচাৰে তেওঁলোক আহিব পাৰিব। ট্ৰেইনেৰে যিসকল আহে, ট্ৰেইনৰ ষ্টেচনৰ পৰা মাত্ৰ 10 মিনিটৰ বাট, শ্বহীদ বেদীৰ ওচৰতে আছে আমাৰ শ্ব'ৰুমটো। আৰু যিসকল বাছেৰে আহে তেওঁলোকে অকণমান ঘূৰি পকি আহিব লাগিব, বাছেৰে আহিলে আধা ঘণ্টামান সময় লাগিব। এইটো এটা যোৰা পচন্দ হ'লে এইটো ল'ব পাৰে, বেবি পিংক কালাৰ, বেবি পিংক কালাৰত আছে এইটো যোৰা। আপোনালোকে অফাৰ প্ৰাইজত পাব মাত্ৰ 1400, ছটা আছে চাইড পাৰি, মাত্ৰ 1400 ছটা চাইড পাৰি আছে। আৰু কালাৰ আছে নেকি কিহৰ বাইদেউ, শাড়ীটো আছে কিন্তু শাড়ী মোৰ দেখুৱাবলৈ অকণমান অসুবিধা হয়, গতিকে কিন্তু শাড়ী লাইভ এটা কৰিম বুলি মই ভাবি আছোঁ। যদি আপোনালোকে অনুমতি দিয়ে তেতিয়া অকল শাড়ী লাইভ এটা কৰিম। এইটো হৈছে বেবি পিংক কালাৰত এটা যোৰা 1400, স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। ইয়াৰে হেভি থাকিব ব্লাউজৰ পিচটো, ঠিক আছে, হেভি থাকিব ব্লাউজৰ পিচটো, 1400 ৰাখি দিছোঁ এইটো। সেইটো থৈছোঁ বেলেগ দেখাই, এইটো পিছত দেখোঁ। অঁ এইটো বহুত ধুনীয়া ধুনীয়া কাপোৰ দেখুৱাবলৈ ভাল লাগে। এতিয়া এটা দেখুৱাইছে বাইদেউ চিলভাৰ উইথ কপাৰ গুণা মিক্স, পাট দেখুৱাবচোন, পাট কাপোৰ আজি নেদেখুৱাওঁ, পাট কাপোৰ আজি নেদেখুৱাওঁ, যেতিয়া দেখুৱাম মই জনাই দিম, তেতিয়া থাকিব লাগিব। চাওক এইটো এটা আছে, পচন্দ হ'লে স্ক্ৰীনশ্বট ল'ব। আচল কণ্ট্ৰাষ্ট, আচল কণ্ট্ৰাষ্টত এইটো এটা বহুত বেছি ধুনীয়া যোৰা, চাওক বহুত বেছি ধুনীয়া যোৰা, স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। 1800 টকা, 1800, 1800 মাত্ৰ, স্ক্ৰীনশ্বট লৈ পেলাই হোৱাটছআপ কৰিব। য়েল্ল' কালাৰ, সীমা চক্ৰৱৰ্তী, য়েল্ল' কালাৰত কি আছে চাবিচোন এবাৰ হা, ধুনীয়াকৈ স্ক্ৰীনশ্বট লওক, লৈ পেলাই হোৱাটছআপ কৰক। দাম আহিছে 1800, ছটা আছে চাইড পাৰি, আচলৰ ডিজাইনটো আছে এইটো, আৰু কালাৰটো দেখিছে কিমান বেছি মৰম লগা হয়। পচন্দ হ'লে এইটো যোৰা স্ক্ৰীনশ্বট লৈ পেলাই অৰ্ডাৰ কৰিব পাৰিব। চাওক 1800 টকা, দামবোৰ ৰিজনেবল হয় নে নহয় জনাব, আৰু কাপোৰবোৰ কেনেকুৱা পাইছে জনাব, আগলৈ ভিডিঅ'ত কি চাবলৈ বিচাৰে সেইটোও জনাব, তেতিয়া আমাৰ দেখুৱাই পেলাই ভাল লাগিব। চাওক এখন মেখেলাখন বহুত বেছি মৰম লগা হয় এইটো যোৰা, পচন্দ হ'লে এনেকৈ দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট ল'ব। 1800 টকা, এইটো হৈছে ব্লাউজৰ পিচটো, এইটো ব্লাউজৰ পিচটো। তাৰপিছতে এখন হৈছে মেখেলাখন আৰু এখন গাত লৈ থকাখন চাদৰ, স্ক্ৰীনশ্বট লওক, লৈ পেলাই হোৱাটছআপ কৰক। যদি ভাল লগা বা পচন্দৰ যোৰা ভিতৰত পৰিছে 1800 টকা মাত্ৰ, 1800 অনলি। চাই থকাৰ লগে লগে আকৌ কৈছোঁ ভিডিঅ'টো শ্বেয়াৰ কৰিব। অৰেঞ্জ কালাৰ দেখোন, অৰেঞ্জ কালাৰ যোৰ যে তাতে ৰাখি দিছোঁ। এইটো এটা যোৰা চাওক, হেভি হয় যোৰাটো, গোটেই গাত এনেকৈ গল্ডেনৰ মাজত আছে, ব্লু কালাৰৰ মীনা, আৰু কালাৰটো কেমেৰাত যেনেকুৱা দেখিছে ছেম টু ছেম আপোনালোকে তেনেকুৱাই পাব। কালাৰটো অলিভ গ্ৰীণ কিন্তু ডুৱেল টন থাকিব, কাৰণ ইয়াৰে দীঘল কালাৰটো হৈছে য়েল্ল' আৰু দীঘল কালাৰটো হৈছে অৰেঞ্জ, বানীৰটো য়েল্ল', গতিকে ডুৱেল টন থাকিব কাপোৰযোৰত। বহুত বেছি ধুনীয়া, ছটা আছে চাইড পাৰি, আচলৰ ডিজাইন আছে এনেকৈ, গোটেই কাপোৰযোৰা হেভি, চাওক গোটেই কাপোৰযোৰা হেভি। স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। 2000 হাই বা পূজাৰ কাপোৰযোৰ আপোনাৰ পৰাই কনফাৰ্ম, মই বুজাইৰে হয়, নিশ্চয় আহিব। চাওক এইখন হৈছে মেখেলাখন, এইখন হৈছে মেখেলাখন, গাত লৈ থকাখন চাদৰ, তাৰপিছত এইটো হৈছে ব্লাউজৰ পিচটো। স্ক্ৰীনশ্বট ল'ব, দেখুৱাই থাকোঁতে লৈ পেলাই হোৱাটছআপ কৰিব, ঠিক আছে। 2000 টকা মাত্ৰ, 2000 টকা মাত্ৰ, ঠিক আছে, 2000 টকা মাত্ৰ, বহুত বেছি ধুনীয়া, ৰাখি দিছোঁ এইটো যোৰা। এতিয়া ইয়াৰ পিছৰ যোৰাটো মই দেখুৱাই দিছোঁ, অৰেঞ্জ কালাৰ, আপোনালোকৰ অনুৰোধৰ যোৰা, অৰেঞ্জ কালাৰ। কালাৰটো কিন্তু কেমেৰাত লাইট লাগিছে, কালাৰটো কিন্তু ডিপ অৰেঞ্জ হয়, বহুত ব্ৰাইট হয় কালাৰটো। স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব, ঠিক আছে। কি হ'ল, একেবাৰে কালাৰ চালাৰ বেলেগ হৈ গ'ল দেখোন। ছটা আছে চাইড পাৰি, আচলৰ ডিজাইন আছে এনেকৈ, তাৰপিছতে গোটেই গাত থাকিব এনেকৈ বুটা, পচন্দ নাই বগা হৈ গৈছে, পচন্দৰ যোৰা ভিতৰত পৰিলে না,
স্ক্রিনশটটো লব লৈ প্লে WhatsApp কৰিব ঠিক আছে তাৰ পিছতে এখন আছে মেখেলাখন হ'ব এখন আছে মেখেলাখন স্যার এখন মেখেলাখন গাট লৈ থকাখন চাদৰ কালেকশন মজা গুটেই লব মন গৈছে পয়সা হে নাই আচ্ছা স্যার ঠিক আছে ৰাখি দিছে ব্লাউজৰ পিছটো মই দেখাই দিছো এটো আছে ব্লাউজৰ পিছটো 1400 মই লেভেণ্ডাৰ কালাৰ এটা জোৰা দেখুৱাই দিছোঁ 1400 টকাত লেভেণ্ডাৰ কালাৰ এটা জোৰা দেখুৱাই দিছোঁ চাওক গোটেই গাতে এনেকৈ সৰু সৰুকৈ বুটা থাকিব আচলৰ ডিজাইনটো এনেকৈ থাকিব তাৰপিছতে ছটা থাকিব কাপোৰ জোৰা চাইড পাৰি তাৰপৰা ইয়াৰ মেখেলা আৰু ব্লাউজৰ পিছটো দেখুৱাই দিছোঁ এখন আছে মেখেলাখন চাওক এখন আছে মেখেলাখন তাৰপিছতে ইয়াৰে এইটো হৈছে ব্লাউজৰ পিচ পচন্দ হ'লে এইটো যোৰা 1400 টকাত আপুনি ল'ব পাৰিব কালাৰটো হৈছে লেভেণ্ডাৰ কালাৰ কালাৰটো লেভেণ্ডাৰ কালাৰ ঠিক আছে এইটো ৰাখি দিছোঁ এতিয়া এটা দেখুৱাইছোঁ ব্ৰাইট হয় কালাৰটো চাওক বহুত বেছি ধুনীয়া মানে সাংঘাতিক ধুনীয়া যি এই যিকেইটা আচল কণ্ঠাচৰ যোৰা দেখুৱাইছোঁ এইকেইটা কিন্তু এইবাৰ পূজাৰ মানে টপ হয় টপ ডিজাইন পূজাৰ কাৰণে টপ ডিজাইন আটাইতকৈ ধুনীয়া ছটা আছে চাইড পাৰি এইটো হৈছে আচলটো গোটেই গাত থাকিব এনেকৈ বুটা যদি ভাল লগা যোৰাৰ ভিতৰত পৰে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছএপ কৰিব তাৰপিছতে এইখন হৈছে মেখেলাখন চাওক আহল বহল দীঘল হৈ শকতাবন মহিলাই একদম চিন্তা নকৰাকৈ লৈ থৈ দিয়ক কাৰণ সকলোৰে জোখে মাখে হোৱাকৈ কাপোৰবোৰ বনোৱা হয় কাৰণ এইবোৰ পাৱাৰ ৰুমত বনোৱা হয় পাৱাৰ ৰুমৰ যুগটো যিহেতু শাৰীৰ যুগ থাকে গতিকে একদম আহল বহল হয় এইটো হৈছে ব্লাউজৰ পিচটো ইয়াৰে ব্লাউজৰ পিচটো আচলৰ যিটো ৰং সেইটো ৰঙত থাকিব বহুত ধুনীয়া লাগিব ঠিক আছে ৰাখি দিছোঁ 1800 টকা দামটো মই ক'বলৈ থাকিয়ে গৈছিলে 1800 টকা 1800 টকা বগা ৰঙত এটা যোৰা দেখুৱাইছোঁ চাওক বগা ৰঙত চিলভাৰ গুণাৰে গোটেই গাতে এনেকৈ সৰু সৰুকৈ বুটা দিয়া এটা যোৰা দেখুৱাইছোঁ ৰংটো হৈছে বগা তাৰপিছতে ছটা আছে চাইড পাৰি গোটেই গাতে এনেকৈ চিলভাৰ গুণাৰে কাম কৰা আছে এইটো যোৰা যদি আপুনি চিলাই পূজাত পিন্ধে আৰু ইয়াৰ লগত যদি ইয়াৰ ব্লাউজটো নিপিন্ধি আপুনি ৰঙা ব্লাউজ এটাও পিন্ধে তেতিয়াও কিন্তু বহুত বেছি ধুনীয়া লাগিব কি লিখিছে ট্ৰেণ্ডিং হেভি মিক্স পাট দেখুৱাবচোন ছালমা চুলতানা যিখিনি আমি মিক্স পাট দেখুৱাই আছোঁ বাইদেউ গোটেইখিনি এইবাৰ ট্ৰেণ্ডত আছে আৰু আমাৰ দোকানত জাষ্ট লেণ্ড কৰিছেহে এইবোৰ যোৰাই জাষ্ট লেণ্ড কৰিছেহে মাত্ৰ আপোনালোকক লগে লগে খুলি দেখুৱাই দিছোঁ চাওক এখন হৈছে মেখেলাখন চাওক এখন হৈছে মেখেলাখন এইটো হৈছে ব্লাউজৰ পিচটো সকলোখিনি কাপোৰে জাষ্ট হোৱা পচন্দ হোৱা গোটেইখিনি লৈ থ'ব মন যায় আচ্ছা বাজেটত সেইটোৱে মাথোমাৰ কৰিব হয় হয় ঠিক আছে এইটো মই ৰাখি দিছোঁ এইটো হৈছে ব্লাউজৰ পিচটো এতিয়া যোনটো যোৰা আনিছোঁ সেইটো যোৰা মোৰ দৰে যিসকলে ক'লা ৰংটো ভাল পায় তেওঁলোকৰ বাবে মোৰ দৰে যিসকলে ক'লা ৰং ভাল পায় তেওঁলোকৰ বাবে এই যোৰাটো ক'লাত আছে চিলভাৰ গুণাৰে এনেকৈ মীনা কৰা তাৰপিছতে থাকিব এনেকৈ ডিজাইনটো চাওক মীনা কৰা ওচৰৰ পৰা দেখি মানে ধৰিব পাৰিব ভালকৈ এইখিনি আছে চাওক এইটো ডিজাইন ইয়াত মীনা কৰা নাই তাৰপিছতে আচলৰ ডিজাইনটো চাওক আচলৰ ডিজাইনটো জাষ্ট ৱাও অ'বা বহুত দিনৰ মূৰত ভালে আছেনে হোজাই এৰিলোঁ এৰিলোঁ দেই চন্দ্ৰৰেখা হয় হয় দেই হয় বহুত মনত পৰে বহুত মনত পৰে কেতিয়াবা এদিন হ'লেও ফুৰিবলৈ আহিবা দেই লেভেণ্ডাৰ যোৰৰ আগত কি দেখুৱাইছিলোঁ এইটো স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছএপ কৰিব যদি পচন্দৰ ভিতৰত পৰে এতিয়া যে লেভেণ্ডাৰ এযোৰ দেখুৱালোঁ তাৰ আগত কি দেখুৱালে ব্লুযোৰ নেকি চাওক ছটা থাকিব কাপোৰযোৰাৰ চাইড পাৰি এইখন হৈছে চাদৰখন চাওক বহুত ধুনীয়া ব্লেক কালাৰত এটা মিক্স পাটৰ যোৰা মাত্ৰ 2000 টকা 2000 মাত্ৰ 2000 মাত্ৰ যি ৰঙত কাপোৰ আছে সেই ৰঙৰ গুণাৰে বুটা বচা মাজত বগাৰে মানে চিলভাৰেৰে মীনা কৰা এইটো এটা ব্লেক কালাৰৰ যোৰা 2000 টকা 2000 টকা মাত্ৰ এইটো হৈছে ব্লাউজৰ পিচটো ঠিক আছে ৰাখি দিছোঁ এইটো মই পিন্ধাটোৰ নিচিনা নেকি কালাৰটো ন এইটো ভিতৰৰ ফালটো এইটো বাইদেউ
কোনো ওলোম ধুলুমকে সূতা ওলমি থকা নহয় সব মই এনেকৈ এই দীঘল দীঘল নখখিনি এনেকৈ মাৰি দিছোঁ সব ওলমি থকা নহয় একদম আরামসে পিন্ধিব পাৰিব এটা জোড়া রাখি দিছোঁ মই যেটো জোড়া পিন্ধি আছো কালারটো সেম টু সেম পাব মাত্র ডিজাইনের অকনমান ইফাল ইফাল আছে কালারটো সেম টু সেম এটো জোড়া স্ক্রিনশট লব লোপলে হোয়াটসঅ্যাপ করব আসলের ডিজাইনটো সব এনেকৈ থাকিব আসলের ডিজাইনটো ছটা আছে সাইড পাড়ি তারপরে গোটে গাতে এনেকৈ বুটা থাকিব পছন্দ হলে এটো জোড়া আপনাদের স্ক্রিনশট লোপলে হোয়াটসঅ্যাপ করব মাত্র 2000 টাকা মই যেটো জোড়া পিন্ধিছো তার সেম টু সেম কালার মাত্র ডিজাইনটো অকনমান বেলেগ কলা জোড়া হয় দেখালো বগা কাপড় আর দেখাবছন বগা কাপড় আর এজোর দুজোর আছে বাইদেউ মই দেখাই দিম সব এখন হচ্ছে মেখেলাখন স্ক্রিনশট লব লোপলে হোয়াটসঅ্যাপ করব যদি ভাল লাগে বা পছন্দর ভিতর পড়ে তারপরে আছে ব্লাউজর পিসটি সব কি হয়ে আছে লাইটটো এটা সব ঠিক আছে কেতিয়াবা লাইটে ডিস্টার্ব দিব কেতিয়াবা নেটওয়ার্কে ডিস্টার্ব দিব গঙ্গোত্রী গগৈ গুড ইভিনিং বা আহি গলো সাবলে ধন্যবাদ হেভি এটা মিক্স পাটৰ জোড়া দেখাইছো এটো দেখাত কেঁচা মুগা যেটো টস পাটৰ জোড়া থাকে সেম টু সেম ডিজাইন তেনেকুৱাই মাত্র এটো মিক্স পাটত পাওয়ার রুমত বনোৱা হৈছে ছটা আছে সাইড পাৰি গোটেই গাত থাকিব এনেকে ডিজাইনটো সব গোটে গাত থাকিব এনেকে ডিজাইন পছন্দ হলে এটা জোড়া স্ক্রিনশট লোক লোকলে পটাপট পটাপটকে বুক করা এটাই মাত্র জোড়া আছে যিগৰাকী আগত পেমেন্ট করব সেইগৰাকীকে দিবলগীয়া হব ভাল খবর ভাল এখন হৈছে মেখেলাখন চাব এখন হৈছে মেখেলাখন গাত লৈ থকাখন চাদর তারপরে এটো হৈছে ইয়াৰে ব্লাউজৰ পিসটো ঠিক আছে পছন্দ হলে স্ক্রিনশট লব 2000 টাকা ইমান কম দামত আপনাদের কতো নাপাব ভাল লাগিলে স্ক্রিনশটটো লোক লোক লাই হোয়াটসঅ্যাপ করো রাখি দিছে আহল বহল হয় কাপড়জোর সকল টাপত সকল মহিলায় পিন্ধিব পাৰিব ইয়াৰে মই ডিজাইনটো আকৌ এবাৰ দেখুৱাই দিছোঁ আচলটো থাকিব এনেকৈ তাৰপিছতে এই ডিজাইনটো আৰম্ভ হৈছে আচলৰ পিছতে তাৰপিছতে সেই ডিজাইনটোৰে শেষ হৈছেগৈ ইয়াতে ঠিক আছে পছন্দ হলে লৈ থৈ দিয়ক বহুত বেছি ধুনীয়া 2000 টকা এতিয়া মই দেখুৱাইছোঁ এইটো এটা আছে ঠিক আছে এইটো হৈছে আচলৰ ডিজাইনটো ছটা আছে এযোৰ কাপোৰৰ চাইড পাৰি তাৰপিছতে গোটেই গাত থাকিব এনেকৈ বুটা চাওক গোটেই গাতে এনেকৈ বুটা থাকিব কালাৰ কম্বিনেশ্যন বহুত বেছি ধুনীয়া এইটো 2000 পাই আছিলে আজি কিন্তু 2000 নহয় তাতকৈ কমত পাব মাত্ৰ 1800 টকা কি হৈছে লাইটটো ঢিলা হৈছে নেকি বেছি ব্রাইট হয়ে গেছে এটা 1800 টাকা মাত্র স্ক্রিনশট লব লোপলে হোয়াটসঅ্যাপ করব যদি ভাল লগা বা পছন্দর ভিতর পড়ছে সব এটো হচ্ছে ব্লাউজর পিসটো এটো ব্লাউজর পিসটো এখন হচ্ছে মেখেলাখন স্ক্রিনশট লোক লোপলে পটাপট পটাপটকে বুক করো কালার কম্বিনেশন বহুত বেশি ধুনিয়া আর কোয়ালিটিটো কবই না লাগে মাত্র 1800 টাকা মাত্র 1800 কি লিখিছে ওসর হলে আটাইবোৰ আনিবৰ মন যায় হ্যাঁ মোরও দোকান আছে আচ্ছা ঠিক আছে মানে এটা মুদ্রা আর কোয়াটি হয়ে গেছে ঠিক আছে এটা একটা কালার চাওক আর ডিজাইনটা চাওক ইয়ারে ডিজাইনটা চাওক সিলভার গুণার ভিতর এনেকে পিঙ্ক কালারত মিনা আছে তারপরে অকল পিঙ্ক কালারত বুটা থাকিব আর আসলের ডিজাইনটা থাকিব এনেকৈ তারপর ইয়ার আগত মই আর একটা কথা কও ইয়ার আগত যেহেতু আমার হালত বয়া কাপড়ের দরে আগত সূতা এড়ি দিয়া নহয় সে গতি ইয়াত থুপি দহিয়ে লগাব লাগিব ইয়াত কিন্তু হাতে পকাই যেটা দহি গাঁথে মানে রিহার দহি যেটো সেটো কিন্তু গাঁথিব নয় এটা ভাল লাগিলে স্ক্রিনশটটো লোক লৈ পেলাই হোয়াটসঅ্যাপ করো ছটা থাকিব কাপড়জোর সাইড পাড়ি তারপরে ইয়ারে মেখেলাখন মই দেখাই দিছো সব এখন হচ্ছে মেখেলাখন কিন্তু আহল বহল দীঘল হয় কক টাপন মহিলায়
ধুনিয়াকে পিন্ধিব পাৰিব আৰু ইয়াৰে ব্লাউজো পিছটো থাকিব কাপোৰযোৰ গোটাবোৰ যিহেতু পিংকত দিয়া আছে ইয়াৰে ব্লাউজৰ পিছটো এনেকৈ পিংক কালাৰত থাকিব হাততে ডিজাইনটো আহিব পছন্দ হ'লে লৈ থৈ দিয়ক মাত্ৰ 1800 এতিয়া মই ছুপাৰ কটনত এটা যোৰা দেখুৱাইছোঁ চাওক সুপার কটনত এটা জোড়া দেখাইছো এটো জোড়া আপনার ভাল লগা জোড়া ভিতর পড়লে লোব পারে কালারটো সব বহুত বেশি মরম লগা হয় ব্রোঞ্জ কালার টাইপত হয় লগ ইয়াতে গোল্ডেন গুণার এনেক এজোপা এজোপা ফুল দিয়া আছে কোয়ালিটি বহুত ধুনিয়া এটো মই এনেকে পকাই পেলাই দেখাই দিও বহুত ধুনিয়া আর যিসকলে সদায় দিনে মেখেলা চাদর পিন্ধিব লাগে তেওঁলোকে এটো জোড়া পিন্ধিব পারে যদি অফিসত কিবা পার্টি থাকে বা তেনেকুৱা কিবা অকেজন থাকে তেওঁলোকে পিন্ধিব পাৰিব কারণ এটো জোড়া দিনটো পিন্ধি থাকিব পৰা এটা জোড়া খুব মরম লগা হয় এটো জোড়া পছন্দ হলে 1500 টকাত লব পাৰিব ছটা আছে সাইড পাৰি চাও ছটা থাকিব সাইড পাৰি তারপরে কমেন্ট করব কমেন্ট চমেন্ট কারো নহা হয়ে গেল কিয় বেয়া পোৱা হয়ে গেল নাকি এখন আছে মেখেলাখন এখন আছে মেখেলাখন স্ক্রিনশটটো লব লৈ পেলাই হোৱাটছআপ কৰিব যদি ভাল লগা বা পছন্দৰ ভিতৰত পৰিছে এটো জোৰা 1500 মাত্ৰ 1500 টকা মাত্ৰ 1500 টকাত পাব পছন্দ হলে স্ক্রিনশটটো লব লৈ পেলাই হোৱাটছআপ কৰিব এটো হৈছে ইয়াৰে ব্লাউজৰ কাপোৰটো ঠিক আছে তোমাক বহুত ধুনীয়া লাগিছে বা আৰু তোমাৰ কাপোৰবোৰ বহুত ভাল লাগে ধন্যবাদ বহুত বহুত ধন্যবাদ এখন হৈছে চাদৰখন ঠিক আছে রাখি দিল এটো জোড়া এটা ইয়ার পিছর জোড়াটা মানে দেখাই দিছো মিক্স পাটর এটা দেখাইছো এটো সব মিক্স পাটর কালারটো সব পিকক ব্লু আসলের ডিজাইনটো এনেকে থাকিব সব বহুত বেশি মরম লগা হয় এটো জোড়া ছটা কাপড় জোড়ার সাইড পাড়ি চাদর লগত সাইড পাড়ি আছে আনবক্সিং ভিডিও মাস্ট বি কাপড়জোর যেটা আপনাদের খুলিব তেতিয়া কিন্তু আপনাদের 360 ডিগ্রি অ্যাঙ্গেলত ধুনিয়াকে ঘুরাই পকাই ভিডিওটো কৰিব কাৰণ বহুতে ভিডিওটো কৰে ঢকা চমুকাকে একো বুজিয়ে নাপাওঁ একে প্ৰথমৰ পৰা শেষলৈকে ভিডিওটো কৰিব এখন হৈছে মেখেলাখন তাৰপিছত আছে এইটো ব্লাউজৰ পিচটো এইটো যোৰা 2000ত আপোনালোকে আমাৰ পৰা ল'ব পাৰিব হেভি এটা যোৰা জুমিয়ে চৌধুৰী বৰাও বা ভালেনে বহুত দিনৰ পিছত চাইছোঁ অঁ মই ভালেই আছোঁ তোমাৰ কি খবৰ মিৰ্জাত আছা নেকি এবাৰ জনাবচোন দেই মিৰ্জাত থাকিলে এবাৰ লগ পামেই চিঅ' রাখি দিই এতিয়া মই দেখুৱাইছোঁ ষ্টেপল কটনৰ যোৰা ষ্টেপল কটনৰ হাতে বোৱা যোৰা আপোনালোকৰ বহুত বেছি অনুৰোধ আছিলে ষ্টেপল কটনৰ যোৰা দেখুৱাবলৈ গতিকে এইটো এটা মই পাৰ্পল কালাৰৰ ষ্টেপল কটনৰ যোৰা দেখুৱাইছোঁ পছন্দ হ'লে স্ক্ৰীনশ্বট ল'ব পূজাত পিন্ধিব পৰাকৈ চিলভাৰ গুণা গল্ডেন গুণা এনেকুৱা ধৰণৰ ষ্টেপল কটনবোৰ বোৱাইছোঁ ইয়াৰ চিলভাৰৰ মাজত এইটো আছে গ্ৰীণ কালাৰত তাৰপিছতে এইখিনি থাকিব এনেকৈ ডিজাইনটো ছটা এনেকৈ চাইড পাৰি আছে পছন্দ হলে আপনাদের স্ক্রিনশট লব কালারটো সব বহুত বেশি মরম লগা হয় কালারটো যিসকলৰ এই কালারটো প্রিয় তেওঁলোকে এটো লব পাৰিব চাই চাই কমেন্ট কৰিবলৈ পাহৰি গৈছিল সঁচাই ইমান ধুনীয়া কালেকশ্যন ধন্যবাদ ক্ষীণ দেখিছোঁ তোমাক নাই নাই অকণ মানুহ ক্ষীণোৱা নাই অকণমানো পটকা পৰা বহুত চেষ্টা কৰি আছোঁ অকণমান পটকা পৰিবলৈ কিন্তু পৰা নাই এখন হৈছে মেখেলাখন চাওক এখন হৈছে মেখেলা গাত লৈ থকাখন চাদৰ তাৰপিছত এইটো হৈছে ব্লাউজৰ পিচটো আৰু এই যোৰাটো আমাৰ পৰা আপোনালোকে মাত্ৰ 1500 ল'ব পাৰিব পছন্দ হ'লে স্ক্ৰীনশ্বট লওক লৈ পেলাই হোৱাটছআপ কৰক ষ্টেপল কটনৰ হাতে বোৱা যোৰা মাত্ৰ 1500 ৰাখি দিলোঁ এইটো যোৰা এতিয়া এটা মই পিয়ৰ ননীৰ যোৰা দেখুৱাইছোঁ মিক্স পাট আৰু আছে নাই টচো আছে ন পিয়ৰ ননীৰ যোৰা দেখুৱাইছোঁ বেবী স্কাই কালাৰত ছটা চাইড পাৰি চাওক তাৰপিছতে আঁচলৰ ডিজাইনটো আছে এনেকৈ কিং খাপ ডিজাইনত আছে আঁচলৰ ডিজাইনটো গোটেই গাত থাকিব এনেকৈ বুটা পিয়ৰ ননী এই যোৰাটো চিল্ক মাৰ্ক থকা আজি আপোনালোকে অফাৰ প্ৰাইজত পাব মাত্ৰ 3000 মাত্ৰ 3000 টকা মাত্ৰ 3000 টকা হয় বা ধুনীয়া লাগিছে আহি গ'লোঁ আপোনাৰ লাইভ চাবলৈ গোলাঘাটৰ পৰা চাই আছোঁ ধন্যবাদ বহুত বহুত ধন্যবাদ চাওক এইখন হৈছে মেখেলাখন এখন মেখেলাখন গাত লৈ থকা এখন চাদৰ আৰু এইটো হৈছে কাপোৰযোৰা ব্লাউজৰ পিচটো ঠিক আছে পছন্দ হ'লে স্ক্ৰীনশ্বটটো লৈ ৰাখক লৈ পেলাই পটাপটকৈ বুকিং কৰি দিয়ক বেবী স্কাই কালাৰটো হৈছে বেবী স্কাই পিয়ৰ ননীৰ যোৰা পিয়ৰ ননীত আছে এইটো যোৰা বেবী স্কাই কালাৰ ঠিক আছে ৱাও এতিয়া মই যিটো দেখুৱাইছোঁ এইটো চাওক এইখিনি যোৰা এইবাৰ পূজাত হিট মাৰিব যেন পাইছোঁ কাৰণ কালাৰ ইটোতকৈ সিটো ছাৰ বহুত বেছি ধুনীয়া কালাৰ
silver gunare gute gate eneke buta ase majon mina kora ase tar bisote buta bur eneke thakibo sa bahut beshi duniya aru etu hoise back side tu buta ulomi thoka no hoy tar bisote iare etu hoise asolo design tar bisote chota ase eneke side paisa chota side pai moi ta gat lo pela dekhaim teti apnaluke design aru color tu gom pabo bahut beshi duniya hoise 1800 taka dam পছন্দ হলে স্ক্রিনশট লব লগলে WhatsApp কৰিব সো এখন আছে মেখেলাখন মাত্র 1800 টকা স্ক্রিনশট লগলে WhatsApp কৰো যদি পছন্দৰ ভিতৰত পৰে মাত্র 1800 1800 টকা মাত্র স্ক্রিনশট লগলে পটাপট পটাপটকে বুকিং কৰিব স্টক একেবাৰে সীমিত নাইস কালেকশন বুলি কৈছে ধন্যবাদ বহুত বহুত ধন্যবাদ আজি বহুত দিনৰ মূৰত আপোনাৰ লাইভ চালো অলপ বেলেগ দেখা পাইছো আপোনাক আর এটা পড়না কেন কোয়া দেখা পাইছে অকণমান বলটোর নিচিনা দেখিছে নহয় না হয় একদম ঠিক ধরেছে মই একেবারে বলটোর নিচিনা হৈ গৈ আছে এটা হৈছে ব্লাউজৰ পিসটো এটা হৈছে ব্লাউজৰ পিসটো তাৰ পিছতে এখন হৈছে মেখেলাখন ধুনিয়াকে স্ক্রিনশটটো লব লপলে WhatsApp কৰিব যদি আপোনাৰ ভাল লগা বা পছন্দৰ ভিতৰত পৰে ঠিক আছে 1800 টকা এটা মই এটা পিওৰ টছৰ জোৰা দেখাইছো পিওৰ টছ 6500 এটা জোৰা দেখাইছো 6500 আৰু এটা কথা মই সকলোকে কওঁ যে আপোনালোকে কোনো বার্গেনিং নকৰিব কাৰণ আমি একেবাৰে দিব পৰা দামত কাপোৰবোৰ দিওঁ আপোনালোকে যাতে সকলোৱে লব পাৰে তেনেকুৱা এটা দামত কাপোৰবোৰ দিওঁ আমালৈ অকণমান কিবা এটা ৰাখি গতিকে বার্গেনিং কোনো নকৰিব বার্গেনিং কৰিলে আমি বহুত বেছি অসুবিধাত পৰোঁ এটো 6500 ফিক্স প্ৰাইচ হয় পছন্দ হলে স্ক্ৰিনশট লব লৈ পেলাই WhatsApp কৰিব পিওৰ টছৰ জোৰা মেখেলা চাদৰ ব্লাউজৰ পিছ চাইড পাৰি সকলো পাব কটন জোৰা দেখুৱাব মোৰ বৰমন ঠিক আছে এখন আছে মেখেলাখন চাওক এখন মেখেলা গাত লৈ থকাখন চাদৰ তাৰপিছতে ছটা কাপোৰ জোৰাৰ চাইড পাৰি এই ছটা আছে চাইড পাৰি এইটো হৈছে ব্লাউজৰ পিছটো ধুনীয়াকৈ এনেকৈ দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট লওক লৈ WhatsApp কৰক আৰু চাই থকাৰ লগে লগে সকলোৱে শ্বেয়াৰ কৰিব কাৰণ শ্বেয়াৰ কৰিলেহে আৰু বহুতে পাব আৰু যিসকলে প্ৰতিযোগিতাত ভাগ লয় তেওঁলোকে শ্বেয়াৰ কৰি স্ক্ৰীনশ্বট আমালৈ পঠাব আজে বাজে গ্ৰুপত শ্বেয়াৰ নকৰিব যিখিনি বিজনেছ গ্ৰুপ হয় আৰু শ্বেয়াৰ কৰিলে তেওঁলোকে বেয়া নাপায় তেনেকুৱা গ্ৰুপত শ্বেয়াৰ কৰিব যি ষ্টেজ গ্ৰুপত শ্বেয়াৰ কৰি স্ক্ৰীনশ্বট নপঠাব কাৰণ সেইবোৰো আমি চাওঁ যদি যি টি গ্ৰুপত পঠায় তেতিয়া কিন্তু সেইখিনিও আমি কম্পিটিশ্যনত নধৰোঁ চাওক ধুনীয়াকৈ স্ক্ৰীনশ্বট লওক লৈ পেলাই WhatsApp কৰক ৰাখি দিছোঁ বা ডাইটছ আৰু পিঅ'ৰ পৰা দেখুৱাইছে নেকি আজি ডাইটছ দেখুৱাইছিলোঁ নে ডাইটছ অঁ ডাইটছ দুযোৰ নে এযোৰ দেখুৱালোঁ পিঅ'ৰ পাত আজি নাই দেখুওৱা চাওক এইটো হৈছে আচলৰ ডিজাইনটো তাৰপিছতে গোটেই গাত থাকিব এনেকৈ বুটা কালাৰটো চাওক বহুত মৰম লগা কালাৰ চাওক বহুত মৰম লগা কালাৰ ইটোতকৈ সিটো কালাৰ ছাৰ পচন্দ হ'লে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই WhatsApp কৰিব এইটো হৈছে আচলৰ ডিজাইনটো চাওক আচলৰ ডিজাইনটো থাকিব এইটো তাৰপিছতে এইখন হ'ব মেখেলাখন এটা বা এজনী এইখনতে ৰৈ থাকে এখন হৈছে মেখেলাখন চাওক এখন হৈছে মেখেলাখন গাত লৈ থকা এখন চাদৰ আৰু এইটো হৈছে ব্লাউজৰ পিচটো এইটো একে কালাৰতে থাকিব চাওক একেই কালাৰতে থাকিব মানে কণ্ট্ৰাষ্ট নহয় এইটো যোৰা ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব 1800 টকা মাত্ৰ ঠিক আছে ইয়াৰে এই ছটা থাকিব চাইড পাৰিকেইটা কিন্তু সুকীয়া হৈ থাকিব এক্সট্ৰা হৈ থাকিব চাইড পাৰিকেইটা ঠিক আছে ৰাখি দিলোঁ এইটো যোৰা ইমান ধুনীয়া কাপোৰবোৰ যেতিয়া খোলোঁ দেখুৱাবলৈ তেতিয়াহে গম পাওঁ কাপোৰবোৰ দেখোন বহুত বেছি ধুনীয়া যেতিয়ালৈকে ভাজত থাকে তেতিয়ালৈকে গমেই নাপাওঁ এইটো হৈছে আচলৰ ডিজাইনটো গল্ডেন গুণা চিলভাৰ গুণা আৰু মেটেৰিয়েলটো হৈছে ষ্টেপল কটন আৰু বোৱা হৈছে হাতেৰে চাওক হেণ্ডলুমৰ যোৰা হয় এইটো ষ্টেপল কটনত এইটো গল্ডেন গুণা এইটো চিলভাৰ গুণা গোটেই হেভিকৈ থাকিব চাওক যোৰাটো গোটেই হেভিকৈ থাকিব মাত্ৰ 1500 মাত্ৰ 1500 টকা পিঅ'ৰ কিছা দেখুৱাব বা দেখুৱাম এটানে দুটা উলিয়াই থৈছোঁ দেখুৱাম ছটা আছে চাইড পাৰি আচলৰ ডিজাইনটো আছে এনেকৈ চাওক পচন্দ হ'লে এইটো স্ক্ৰীনশ্বট ল'ব লৈ পেলাই WhatsApp কৰিব তাৰপিছতে এখন হৈছে মেখেলাখন এখন হৈছে মেখেলাখন চাওক এখন হৈছে মেখেলাখন তাৰপিছত ইয়াৰে ব্লাউজৰ পিচ আহিব এইটো যদি ভাল লগাৰ ভিতৰত পৰিছে আপুনি স্ক্ৰীনশ্বট লওক লৈ পেলাই WhatsApp কৰিব কি লিখিছে নিৰ্মল বড়ো কিমান দাম হ'ব জনাবচোন কি জনাম কোনটো কিমান দাম হ'ব সকলোবোৰৰ দাম কৈ গৈছোঁ যদি আপুনি অকণমান মন দি শুনে চববোৰ শুনি যাব এইটো ধুনীয়াকৈ স্ক্ৰীনশ্বট লওক লৈ পেলাই WhatsApp কৰক 1500
Bright hoy 2000 toka matro hand embroidery eta jura matro 2000 toka pasand hole screenshot lobo apply whatsapp koibo silver work ot aru kiba ase niki bidise silver work ot aru kiba ma sai pele janai dim jodi na mane aji no aru dekhabo eta next live bole nishchoy ke dekhom ekhon ase mekhela kon sa ekhon mekhela gat loi thoka kon chador tar pisote iare etu hoise blouse or piece 2000 toka matro 2000 होम डेलीवरी होय अमेजोनी बर्मन होम डेलीवरी কইলে অসমৰ বাহিৰত এক্সট্ৰা শিপিং দিব লাগে অসমৰ ভিতৰত কেতিয়াবা শিপিংটো লোৱা হয় কেতিয়াবা শিপিংটো লোৱা নহয় শিপিংটো কেতিয়া লোৱা হয় জানেনে যেতিয়া আপুনি অকণমান বেছি ওয়েটৰ কাপোৰ অৰ্ডাৰ কৰে তেতিয়া শিপিংটো এক্সট্ৰা লোৱা হয় যদি এনেকুৱা ওয়েটৰ কাপোৰ অৰ্ডাৰ কৰে তেতিয়া আমি কিন্তু শিপিংটো এক্সট্ৰা নকৰো স্যার এটো ব্লাউজৰ পিছটো ঠিক আছে রাখি দিছে আমার আনত নিশ্চয়কে পাবো সিওডি লবলে হলে 150 রুপিস এক্সট্রা যেটু শিপিং চার্জ হয় সেটা আমাক আগতে দিব লাগিব আর অসমৰ বাহিৰত সিওডি সিস্টেম নাই লেভেন্ডার কালার লেভেন্ডার কালার সো স্ক্রিনশট লবলে প্লে হোয়াটসঅ্যাপ কইবো আসলৰ ডিজাইনটো আছে এটু ছটা আছে সাইজ পারি তারপরে গোটেই গাঁট থাকিব এনেকে হয় সিওডি পাই যাব 150 রুপিস এক্সট্রা যেটু শিপিং চার্জ হয় সেটা আমাক দি পেলায় আগতে আপনাদের সিওডি লব পাৰিব আপনার ট্রেকিং আইডি দিয়ার পিছত যদি পার্সেল ঘুরি আহে আপনাদের যদি রিসিভ নকরে তেতিয়া কিন্তু সেটু যেটু 150 রুপিস দিলে সেটু রিফান্ড করা নহয় কারণ অহার যার শিপিংটো আমি মানে যোৱাৰ শিপিংটো আমি আগতীয়াকে লৈ লওঁ আৰু ঘূৰি অহাৰ শিপিংটো আমাৰ পৰা যায় বুজি পাইছে কথাটো চাগে চাওক এখন হৈছে মেখেলাখন তাৰপিছত এইটো হৈছে ব্লাউজৰ পিছটো ঠিক আছে পচন্দ হ'লে স্ক্ৰীনশ্বটটো লৈ ল'ব ৰিপ্লাই হোৱাটছআপ কৰিব 1500 মাত্ৰ 1500 টকা লেভেণ্ডাৰ কালাৰ 1500 টকা ঠিক আছে এইটো যোৱা মই ৰাখি দিলোঁ এটা পিওর ননি মই আৰু এটা জোড়া দেখুৱাই দিছোঁ কাপোৰবিলাক বহুত ধুনীয়া লাগিছে পাৰ্বিন ধন্যবাদ আগতে দেখুৱাইছিল যে সেইযোৰ দেখুৱাব নেকি বা অলপ মই এতিয়া অলপ আগত কোনযোৰ দেখুৱাইছিলোঁ ভাগ্য হেণ্ডি মই গম নাপাওঁ নহয় কৈ দিলে গম পালোঁ হয় চাওক ছটা আছে চাইড পাৰি এইটো যোৰাত কিন্তু এৰী সূতাৰে কাম কৰা এইখিনি ননিৰ মাজত এৰী সূতাৰে কাম কৰা আছে পিয়ৰ ননি সিলভাৰ গুণাৰে ডাঙৰকৈ এটা কিংখাপ আছে এৰী সূতাৰে ডাঙৰকৈ এটা কিংখাপ আছে আৰু গোটেই গালে এনেকৈ সৰু সৰুকৈ গোল গোলকৈ বুটা আছে পচন্দ হ'লে এইটো যোৰা আপুনি স্ক্ৰীনশ্বটটো লৈ পেলাই ৰাখি দিয়ক তাৰপিছত হোৱাটছআপ কৰিব পিয়ৰ ননিৰ যোৰা এইটো যোৰা আপোনাৰ ষ্টক ক্লিয়াৰেন্স অফাৰত আছে এইটো যোৰা আপুনি ল'ব পাৰিব আজি 3000 মাত্ৰ 4200 দাম আছিলে 3000ত ল'ব পাৰিব পচন্দ হ'লে স্ক্ৰীনশ্বট লওক লৈ পেলাই হোৱাটছআপ কৰক এইটো হৈছে ব্লাউজৰ পিচটো এইটো হৈছে ব্লাউজৰ পিচটো তাৰপিছত ইয়াৰে চৰি এইখন হৈছে মেখেলাখন এইটো হৈছে ব্লাউজৰ পিচটো কি মেচিন মেট হয় নেকি এইটো কি মেচিন মেট হয় নেকি নহয় পিয়ৰ ননি এইটো সম্পূৰ্ণ হাতে বোৱা হয় এইটো মেচিনেৰে বোৱা নহয় এইটো হৈছে ব্লাউজৰ পিচটো এইটো হাতেৰে বোৱা হয় পিয়ৰ ননি যোৰা ইয়াত চিল্ক মাৰ্ক আপোনালোকে পাব স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব ৰাখি দিলোঁ কি হয় এইটো দেখ নেকি এইটো এটা চেম দেখুৱালো হ'বলৈ চাচোন তাত হয়তো হয় না হা চেম ইয়াৰ এটা দেখুৱাই গ'লো দুগৰাকীয়ে ল'ব পাৰিব দুগৰাকীয়ে ল'ব পাৰিব এইটো গোল্ডেন কালার মিক্স পাট যো লাগে মই মির্জা আচ্ছা এক্সট্রা প্রাইস না লাগে মাজনী বেগম না লাগে
Wow, it was a zula dekhaise. Ito hangatik dunia. Hangatik dunia. So, biscuit color ase ito zula. Coloring gura. Jitu color kapur zula ase. Hetu color te enake gute gate kam kora hoise. Ta silver gunar enake mina kora hoise. Hangatik bhabe dunia ta zula. Pasondo hole ito zula apuni etiai loi thoi diok. Matro 2000 taka ta ase coloring gunat eta zula. Bhalkoi dhoribo parise na nai janabo. Comment on Jonabo, Halko, Kapujura, designed to Horibo Paris and I. So, Tunake to screenshot log, low play WhatsApp, Zodip Halloga, Vaposondo, Vitor Porise, Posondo, Napora, Kunu Potine, Karunimane, visit Hunia Kapujur, Zetia Puna had Poribo, Tetia Gompavo, Decasil, the faster Decasil, the Moeku Gom, Bohut Kapu de Foisunoho, Apuni recorded to Sabo Legibonohole, Upine, Subsotasis, side by Tapisotiare. এখন আছে মেখেলাখন এখন আছে মেখেলাখন পছন্দ হলে এনেকে দেখাই থাকোতে স্ক্রিনশটটো লব লবলে WhatsApp কইব এটো হইছে ব্লাউজৰ পিছটো ঠিক আছে 2000 মাত্র 2000 মাত্র কালার ডিজাইন বহুত বেছি ধুনিয়া আর এটো পছন্দ নহয়ার কোনো কথাই নাই মাত্র 2000 টাকা রাখি দিছো এটো জোড়া তার পিছতে দেখাইছো বটল গ্রিনত এটা পিওর নুনি জোড়া Bottle green or chilk mark toka, 3000 at a pure noni jura. Erikuta at a butta, silver at a butta, tabisote gute, gatekiwaneke horu butta, asolo design to take iwaneko, pure noni, 3000 matro, silk mark yat pabo, ekon sadokon, tarpisote asse, dunia bazonic sabole, a hilu will cosset, when you bat, tarpisote asseso, ekon mekhelakon, sota side pari. It was a blouse or pisto. 3000 matro. Possondo hole to Zura screenshot of all, look like watch up for you. Like it is sweet to Zura. It was what Bogarum at a mixed pattern Zura say and back to the cover. Pionini back to the lesson, Pionini back to the cover. It was a back side to sir. At a back side to. ঠিক আছে ব্যাক সাইডটো এনেকে থাকিব আৰু এনেকে হলে তো ফ্রন্ট সাইডটো তাৰ পিছত ইয়াৰো মই ব্যাক সাইডটো দেখাই দিছো সব এটো বগা ৰঙৰ এটা মিক্স পাটৰ জোৰা দেখাইছো এটো হাতে বুয়া হয় বগা ৰঙৰ এটো মিক্স পাটৰ জোৰা হাতে বুয়া পছন্দ হলে এটো জোৰা লব পাৰিব পৰজৰি বয়হস্থ কোনোবা আছে তেও কাৰণে আসলৰ ডিজাইনটো এনেকে ইয়াত কিন্তু গুনাৰ ফুল নাই ফুটাৰ ফুল হয় ছটা আছে কাপোৰ জোৰাৰ সাইড পাই গুটে গাঠ থাকিব এনেকে ফুটা এটো জোৰা ঘৰজৰি কোনোবা বয়হস্থ মহিলা আছে তেওঁলোকৰ কাৰণে লব পৰিব মাত্ৰ 1400 এবোৰ জোৰা কিন্তু আপুনি বজাৰত কিনিবলৈ গলে 2022 টলৰ নাপাব মাত্ৰ পাই আছে 1400 টকা পছন্দ হলে স্ক্রিনশটটো লব লবলে WhatsApp কৰিব এখন আছে মেখেলা তাৰ পিছত আছে ইয়াৰে এটো ব্লাউজৰ পিছটো আছে এটো হৈছে ব্লাউজৰ পিছটো ধুনিয়াকে স্ক্রিনশট লব লপলে WhatsApp কৰিব ৰাখি দিছো এটো জোড়া তাৰ পিছত মই স্টেপল কটনৰ এটা জোড়া ৰেখম ইয়াৰ পিছতে এটো সব স্টেপল কটনৰ এটা জোড়া খুবেই বেছি ধুনিয়া হয় ইয়াৰে আসলৰ ডিজাইনটো আছে এনেকৈ গুটে গাট এনেকৈ বুটা থাকিব যদি ভাল লগা ভিতৰত পৰে এটো জোড়া আপুনি স্ক্রিনশট লব এখন আছে সাদৰখন এখন আছে মেখেলাখন স্যার এখন আছে মেখেলাখন স্ক্রিনশট লওক লপলে WhatsApp কৰক যদি ভাল লগা বা পছন্দৰ ভিতৰ পৰে আৰু এটো জোৰা আপোনালকে যেনেকুৱা আমি দামত দিও তেনেকুৱা দামতে লব পাৰিব একেবাৰে কম মূল্যৰ ভিতৰতে ছটা আছে সাইড পাৰি এটো হৈছে ব্লাউজৰ পিস গুড ইভিনিং বাইদেউ ধুনিয়া কাপোৰ এজ অলৱেজ থ্যাংক ইউ বহুত বহুত ধন্যবাদ ইয়া দামটো সাইডে এবাৰো $1400 টকাত লব পৰিব স্ক্রিনশটটো লব লপলে WhatsApp কৰিব যদি পছন্দৰ ভিতৰত পৰে মাত্ৰ 1400 টকা স্ক্রিনশট লওক লপলে অৰ্ডাৰ কৰক যদি আপোনাৰ ভাল লগাৰ ভিতৰত পৰিছে মোৰ বহুত বেছি ভাগৰ লাগি যায় আজিকালি লাইভত বেছি সময় থাকিব নোৱাৰো সেই গতিকে
এঘণ্টা লাইভ কৰিম বুলি ভাবিছিলোঁ, কিন্তু এঘণ্টালৈ হয়তো মই থাকিব নোৱাৰিম। অহাকাইলৈ পুনৰবাৰ লাইভত আহিম। আৰু শাড়ী মোৰ দেখুৱাবলৈ বহুত মন আছে, কিন্তু আপোনালোকে জনাব শাড়ী চাব বিচাৰে নে নাই, যদি বিচাৰে কমেণ্টত জনাব। আৰু যদি আপোনালোকৰ পৰা বহুত কমেণ্ট পাওঁ, যথেষ্ট সংখ্যকে যেতিয়া ক'ব শাড়ী চাম বুলি, তেতিয়া মই শাড়ীৰ অকলে এটা লাইভ কৰিম। আৰু যদি নাহে কমেণ্ট, তেতিয়াহ'লে এনেকৈ মাজে মধ্যে দেখুৱাই যাম। আৰু আবেলি লাইভত মই দেখুৱাম ধুনীয়া ধুনীয়া মিক্স পাটৰ যোৰা, তাৰ লগতে কটনৰ যোৰা, ষ্টেপুল কটনৰ যোৰাও কিছু দেখুৱাম। আৰু যিসকলে আমাৰ পেজখনলৈ নতুনকৈ আহিছে, তেওঁলোকে আমাৰ পেজখন ফ'ল' কৰি লওক, স্ক্ৰীণখন টাচ কৰি তলত থকা বেল আইকনটো ক্লিক কৰি লওক, যাতে পোনপ্ৰথমে আপোনালৈ নটিফিকেশ্যন যায়। গতিকে এতিয়ালৈ মই আহোঁ, সকলো ভালে থাকক, সুস্থ থাকক। নমস্কাৰ, শুভ আবেলি, জয় আই অসম।